এতিয়া এয়া আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ আজিৰ দৃষ্টিপাত অনুষ্ঠান। অনুষ্ঠানটিৰ আন্তৰিছে মানস প্ৰতিম শৰ্মা আৰু অৰুণিমা গোস্বামীয়ে। সমূহ শ্ৰোতাকে দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালো। অৰুণিমা, কাইলৈ দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত অসমৰ লগতে বাকীবোৰ ৰাজ্যৰ চাৰিখন ৰাজ্য আৰু এখন কেন্দ্ৰশাসিত অঞ্চলৰ ভোটগণনা বহু প্ৰত্যাশিত। আজি আমি প্ৰধানকৈ কথা পাতিম যে কাইলৈ ভোটগণনা সুকলমে নিয়াৰিকৈ আৰু কোভিড বিধি মানি কিদৰে ভোটগণনাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই বিষয়ে আমি কথা পাতিম। আৰু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমি কোনো এগৰাকী সবল ব্যক্তিকে আজি আমাৰ অনুষ্ঠানলৈ ষ্টুডিঅ'লৈ আমি আমন্ত্ৰণ কৰা নাই। আমি চেষ্টা কৰিম তেখেতসকলৰ সৈতে আমি ফোনযোগে কথা পাতিবলৈ। আমি সকলোৱে জানো যে কাইলৈ পুৱা 8 বজাৰ পৰা ভোটগণনা আৰম্ভ হ'ব। অৰুণিমা, আৰু কি বিতং তথ্য আছে? হয়, কাইলৈ ভোটগণনা আৰম্ভ হ'ব, এই বিষয়ে আমি আচলতে শ্ৰোতাসকলক আমাৰ বাতৰিত জনাইছোঁ আমাৰ বাতৰিৰ যোগে। আৰু এইখিনিতে ক'ব খুজিছোঁ যে অসমৰ লগতে কাইলৈ দেশৰ 4খন ৰাজ্য আৰু 1টা কেন্দ্ৰশাসিত অঞ্চলত ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা নিৰ্বাচনৰ ভোটগণনা কৰা হ'ব। আৰু ইয়াৰ বাবে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগে কোভিড সম্পৰ্কীয় কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। 28 তাৰিখে যোৱা 28 এপ্ৰিলত এই নিৰ্দেশনা জাৰি কৰে। আৰু এই নিৰ্দেশনা অনুসৰি ভোটগণনা চলি থকা সময়ত গণনা কক্ষৰ ভিতৰে বাহিৰে জনসমাগম নিষিদ্ধ কৰা হৈছে। ইয়াৰ লগতে পৰীক্ষা নকৰাকৈ RT-PCR বা ৰেপিড এণ্টিজেন টেষ্টৰ ফলাফল নিগেটিভ নোহোৱাকৈ কোনো লোকে ভোটগণনা কক্ষৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিব। আৰু অৱশ্যে যদিহে 2টা পালি ভেকচিন লৈছে আৰু কোনো ধৰণৰ শৰীৰত সংক্ৰমণ ধৰা পৰা নাই, তেতিয়াহ'লে তেনেলোকে কিন্তু প্ৰৱেশ কৰিব পাৰিব। গতিকে এই নিৰ্দেশনা জাৰি কৰিছে। ইয়াৰ লগতে প্ৰতিটো ভোটগণনা কেন্দ্ৰৰ নোডেল বিষয়াৰ দায়িত্বত থকা জিলা নিৰ্বাচনী বিষয়াসকলে কেন্দ্ৰসমূহত কোভিডৰ যি নিৰ্দেশনা আছে, চৰকাৰে জাৰি কৰা সেই নিৰ্দেশনা আখৰে আখৰে মানি চলাটো নিশ্চিত কৰিব লাগিব। আৰু স্থানীয় স্বাস্থ্য কৰ্তৃপক্ষই ভোটগণনা কেন্দ্ৰসমূহ সুৰক্ষিত আৰু বীজাণুমুক্ত বুলি প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। সেয়া ইতিমধ্যে দাখিল কৰা হৈছে আৰু কাইলৈৰ বাবে ইতিমধ্যে সাজু হৈছে ভোটগণনা কেন্দ্ৰসমূহ। তাৰোপৰি যে এইবাৰ ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলক এই ধৰণৰ নিৰ্দেশনা দিছে যে কোনো এগৰাকী বিজয় প্ৰাৰ্থীয়ে তাত শোভাযাত্ৰা বা বিজয় হোৱাৰ পিছত যিধৰণে তেওঁলোকে এক আনন্দ উৎসৱত ভাগ লয়, শোভাযাত্ৰা আদি কৰি সেই ধৰণৰ শোভাযাত্ৰা আদি উলিয়াব নোৱাৰিব। এই ক্ষেত্ৰত বৰ্তমানৰ কোভিড পৰিস্থিতিৰ বাবে নিৰ্বাচন আয়োগে সেয়া নিষেধাজ্ঞা জাৰি কৰিছে। আৰু সেই নিৰ্দেশৰ পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনসমূহে ইতিমধ্যে বিভিন্ন দল আৰু প্ৰাৰ্থীসকলৰ এই বাৰ্তা প্ৰেৰণ কৰিছে। ইতিমধ্যে আজি বিজয় প্ৰাৰ্থীৰ সৈতে আপুনি ক'লে ইতিমধ্যে বিজয় প্ৰাৰ্থীৰ সৈতে 2জনতকৈ অধিক লোক উপস্থিত থকাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। 2জনহে লোক থাকিব পাৰিব। আৰু এই নিৰ্দেশনা ভংগ কৰা লোকৰ বিৰুদ্ধে দুৰ্যোগ ব্যৱস্থাপনা আইন 2005-ৰ 51-ৰ পৰা 60 ধাৰাৰ অধীনত আৰু ভাৰতীয় দণ্ডবিধি 188 ধাৰাৰ অধীনত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি নিৰ্বাচন আয়োগে স্পষ্ট কৰি দিছে ইতিমধ্যে। গতিকে এই ক্ষেত্ৰত কিছু সচেতন হ'ব লাগিব এইবাৰ এই কথা। আৰু ভোটগণনা কক্ষসমূহ যাতে সুৰক্ষিত হয়, কোনো ধৰণৰ বীজাণু তাত সংক্ৰমণ হ'ব নোৱাৰে, কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এই কথা কৰা হৈছে যে ভোটগণনাৰ পূৰ্বে আৰু ভোটগণনা শেষ হোৱাৰ পাছত ভোটগণনা কেন্দ্ৰসমূহ চেনিটাইজ কৰা বা বীজাণুমুক্ত কৰাৰ ব্যৱস্থা লোৱা হৈছে। হয়, আৰু কোনো ধৰণৰ লক্ষণ থকা, জ্বৰ, পানী লগা, কাহৰ লক্ষণ থকা লোকক কক্ষত প্ৰৱেশ কৰিবলৈ নিদিবলৈ কোৱা হৈছে। আৰু কোভিডৰ নিৰ্দেশনা অনুসৰি কক্ষৰ আকাৰ অনুযায়ী সীমিত সংখ্যক গণনা মেজৰ ব্যৱস্থা কৰিবলৈ কোৱা হৈছে। গতিকে কাইলৈ হয়তো ফলাফল ওলোৱাত কিছু পলমো হ'ব পাৰে। হয় হয়, আমি এই বিষয়ে পৰৱৰ্তী সময়ত যদি আমি সংযুক্ত সময়ে কথা পাতিম। ইতিমধ্যে অৱশ্যে নিৰ্বাচন আয়োগৰ মানে অসমত নিৰ্বাচন আয়োগৰ প্ৰতিনিধিসকলৰ তৰফৰ পৰা কোৱা হৈছে যে আনুষ্ঠানিক ফলাফল ঘোষণাত 126খন আসনৰ ফলাফল ঘোষণাত আনুষ্ঠানিকভাৱে ঘোষণা কৰাত সম্ভৱ মাজনিশা পৰ্যন্ত ফলাফল ঘোষণাৰ সম্ভাৱনা আছে। কিন্তু সন্ধিয়া পৰ্যন্ত এখন মানে আমি চিত্ৰ এখন দেখা পাম কিছু স্পষ্টভাৱে, কিন্তু সম্পূৰ্ণ স্পষ্ট হ'বলৈ কিছু সময়ৰ প্ৰয়োজন হ'ব। হয়, আমি এতিয়া এই বিষয়ে আমি নিৰ্বাচন আয়োগৰ প্ৰতিনিধিৰ সৈতে কিছু সময়ৰ পিছত আমি কথা পাতিম। হয়, আৰু ইয়াৰ মাজতে যদি আমি কোভিডৰ তথ্য আগবঢ়াওক যে দেশত পূৰ্বৰ তুলনাত যোৱা কিছুদিন ধৰি কোভিড ৰোগীৰ সংখ্যা দেশব্যাপী বৃদ্ধি হৈ আছে। আৰু তাৰে পৰিপ্ৰেক্ষিতত অসমতো কালি নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু চলিত মাহৰ 7 তাৰিখলৈকে
ইয়াত নৈশ সান্ধ্য আইন অব্যাহত থাকিব আৰু তাৰোপৰি পূৰ্বে যি ধৰণৰ নিৰ্দেশনা জাৰি কৰিছিলে সেই নিৰ্দেশনা অব্যাহত থাকিব। হয়, আমি এতিয়া যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া শ্ৰীযুত লক্ষ্মীনন্দন চহৰীয়াৰ সৈতে কাইলৈৰ ভোট গণনাৰ সন্দৰ্ভত কিছু কথা পাতোঁ। হেল্ল' হয় হয়, শ্ৰীযুত চহৰীয়া ডাঙৰে আপোনাক অনুষ্ঠানলৈ আদৰণি জনালোঁ। প্ৰথমে হয় প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, পূৰ্বৰ তুলনাত কাইলৈৰ ভোট গণনা কি ধৰণৰ ব্যতিক্ৰম হ'ব? কেইবাটা কথাও জড়িত হৈ আছে। পূৰ্বৰ তুলনাত এবাৰ আমাৰ ভোট গণনা প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব? প্ৰথম কথা হ'ল যে এইবাৰ কভিড আমাৰ পেণ্ডেমিকৰ পৰিপ্ৰেক্ষিতত আমাৰ কাউণ্টিং হল আৰু কাউণ্টিং টেবুলৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন সাধন কৰা হৈছে। যেনেকৈ আগতে মানে সাধাৰণ সময়ত যোৱা আমি 2016 ইলেকশ্যনৰ কথা যদি কওঁ, তেতিয়া এটা কাউণ্টিং হলত মেক্সিমাম 14 কাউণ্টিং টেবুল 14খন কাউণ্টিং টেবুল ৰখা হৈছিলে, সেইটো সৰ্বোত্তম সৰ্বোচ্চ সংখ্যা আৰু 14খন টেবুল। আৰু কাউণ্টিং হল কোনোবা এটা এছেম্বলি কনষ্টিটুৱেঞ্চিত এটা কাউণ্টিং হলো আছিলে আৰু প্ৰয়োজন অনুসাৰে দুটা কাউণ্টিং হলো আছিলে। কিন্তু এইবাৰ আমাৰ ইলেকশ্যন কমিশন অফ ইণ্ডিয়া তথা আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ নিৰ্দেশাৱলী কৰি আমি এটা কাউণ্টিং হলত 7খনতকৈ বেছি টেবুল কাউণ্টিং টেবুল আমি ৰাখিব পৰা নাই। অৱশ্যে ৰিটাৰ্ণিং অফিচাৰ বা এছিষ্টেণ্ট ৰিটাৰ্ণিং অফিচাৰ টেবুলখন সুকীয়া হ'ব, মানে 7+1 হ'ব। ঠিক তেনেকৈ কাউণ্টিং হলৰ নাম্বাৰৰ ক্ষেত্ৰত আমি হয়তো মানে ক'ৰবাত আমি 3টা কাউণ্টিং হলো ৰাখিব লগা হৈছে। আৰু জেনেৰেলি প্ৰত্যেকটো LSC ক্ষেত্ৰত 2টা কাউণ্টিং হল আছেই, কিন্তু আগতে য'ত এটা কাউণ্টিং হলতে 14খন টেবুল হৈছিল, এইবাৰ হয়তো 2টা কাউণ্টিং হল মিলাইহে 14খন টেবুল হৈছে। এইটো প্ৰথম কথা। দ্বিতীয় কথা হ'ল যে পূৰ্বৰ তুলনাত যোৱাবাৰৰ তুলনাত এইবাৰ ভোট কেন্দ্ৰৰ সংখ্যাটো বৃদ্ধি পাইছে, ভোট কেন্দ্ৰৰ সংখ্যাটো যথেষ্ট বৃদ্ধি পাইছে। গতিকে ভোট কেন্দ্ৰৰ ওপৰত এটা ভোটিং কাউণ্টিং ৰাউণ্ডটো নিৰ্ভৰ কৰে। গতিকে কাউণ্টিং ৰাউণ্ডটো আমাৰ মিনিমাম এটা LSC ক্ষেত্ৰত মিনিমাম 10টা ৰাউণ্ডৰ পৰা 33 ৰাউণ্ডমানলৈকে আমাৰ হ'ব পাৰে, ইয়াৰ মাজত ভেৰিয়েশ্যন থাকিব পাৰে। গতিকে এইটো এটা আগৰ তুলনাত আমি পৰিৱৰ্তন দেখা পাইছোঁ এইবাৰ। আৰু বাকী সকলো খিনি নিয়ম নীতি ভোট গণনাৰ ক্ষেত্ৰত সেইখিনি একেই আছে, তাত নতুনত্ব বিশেষ একো নাই। কিন্তু কভিডৰ নিৰ্দেশাৱলীৰ বনাৰ ক্ষেত্ৰত কিছুমান নীতি নিয়ম এইবাৰ আমি পালন কৰিব লগা হৈছে। এইটো হ'ল ভোট কেন্দ্ৰৰ ভিতৰৰ কথা, মানে মানে আমাৰ গণনা ভোট গণনা কেন্দ্ৰৰ ভিতৰৰ কথাটো মই কৈ আছো। ঠিক তেনেকে তাৰ ভিতৰত আৰু কিছুমান কথা জড়িত হৈ আছে বা বাহিৰৰ কথা কিছুমান জড়িত হৈ আছে। যেনেকৈ কাউণ্টিঙৰ যিটো ৰিজাল্ট, সেই ৰিজাল্টটোৰ ডিছপ্লে ক্ষেত্ৰত বা ডিচিমিনেশ্যনৰ ক্ষেত্ৰত জাৰ্নেলিষ্ট বা মিডিয়াসকলক, যিসকল অথৰাইজ মিডিয়া পাৰ্চনেল, তেখেতসকলকতো মিডিয়া চেণ্টাৰত তেখেতসকলক এলাউ কৰা হৈছে থাকিব তেখেতসকলে। আৰু কাউণ্টিং যিটো ট্ৰেণ্ড বা ৰিজাল্ট, সেইটো তেখেতসকলে একচেছ কৰিব পাৰিব, সেইমতে তেখেতসকলে ডিচিমিনেট কৰিব পাৰিব। আৰু বাহিৰত কাউণ্টিং এইবাৰ ECI গাইডলাইন যিটো ইনষ্ট্ৰাকশ্যন আহিছে তাতে ক্ৰাউডটো বেন কৰা হৈছে পাৰিব। আৰু SDMA বা MDML যিটো গাইডলাইন, সেইটোত ক্ৰাউডিংটো হ'ব নোৱাৰিব। আৰু সেইটো অনুসাৰে ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰসকলে CRPC 144ৰ আধাৰত ক্ৰাউডিংটো তেখেতসকলে সেইটো প্ৰহিবিট কৰিব বা কৰিছে। নেক্সট কথা হ'ল এগেইন কভিডৰ নিৰ্দেশাৱলীৰ কথা যদি আমি মানিবলৈ যাওঁ, তেতিয়াহ'লে কাউণ্টিং পাৰ্চনেল, কাউণ্টিং এজেণ্টচ, এই সকলো ক্ষেত্ৰত কিছুমান কথা কোৱা হৈছে যিখিনি মানি চলিব লাগিব। যেনে ৰেপিড এণ্টিজেন টেষ্টটো কৰিব লাগিব বা কভিডৰ ভেকচিন মিনিমাম 2 ড'জ, মানে 2 ড'জেছ ল'ব লাগিব, বা কভিড নিগেটিভ যে হৈছে
তার প্রমাণপত্র দিব লাগিব কাউন্টিং এজেন্টস ক্যান্ডিডেট এই সকলো ক্ষেত্রত এটা বাধ্যতামূলক আৰু কাউন্টিং এজেন্টস কোন কোন ক্যান্ডিডেটর হৈ থাকিব তার তালিকাখন ঠিক তেনেকে রিটার্নিং অফিসারক দাখিল করিব লাগিব মানে তিন দিন আগতে দাখিল করিব লাগিব আর সেইমতে এই টেস্টখিনি যেখানে কোভিড টেস্ট এইখানে প্রত্যেকজন ডিস্ট্রিক্ট ইলেকশন অফিসার তত্ত্বাবধানত এইখানে করা হব ইতিমধ্যে করা হয়ে আছে সেখানে প্রায় সম্পূর্ণই হয়েছে গতিকে এই গোটেইখিনি কথা এবারের কাউন্টিংয়ের ক্ষেত্রে নতুনত্ব আমি দেখা পাইছো আর দ্বিতীয়তে নিশ্চয় আমার শ্রোতাসকলে জানিব বিচারিব যেহেতু এইবার আপনি কলে টেবুলের সংখ্যা কাউন্টিং হল টেবুলের সংখ্যা বৃদ্ধি হল ইয়াত নির্দিষ্ট সময় থাকিব তার উপরে ভিভিপ্যাট গণনা করা হব গতিকে এই সামগ্রিকভাবে আটাইবোৰ দিশ মিলাই ফলাফল ঘোষণাত পূর্ব তুলনাত কিছু বিলম্ব হব নেকি হয় ইয়াতে মানে সময়ের ক্ষেত্রে কেটামান কথা আমি কব পাৰো প্রথম কথা হল যেটো পোস্টেল ব্যালট পোস্টেল ব্যালটটো সার্ভিস ভোটারের কারণে আছিলে এবারও আছে কিন্তু এইবার আমার শ্রোতা সকলে বা রাইজে এই কথা ইতিমধ্যে জানিব পাৰিছে যে ইলেকশন কমিশন অফ ইন্ডিয়ায় এবার তিনটা বিশেষ শ্রেণীর ভোটারক পোস্টেল ব্যালট ফেসিলিটিও দিছিলে তার এটা হল যে আমার যখন পি ডব্লিউ ডি ভোটার বলে আমি কোম পার্সন উইথ ডিসএবিলিটিস তারপর আমার কোভিড সাসপেক্ট বা কোভিড পজিটিভ ভোটার সকল আর 80তকৈ উর্ধত যখন আমার সিনিয়র সিটিজেন আছে ভোটার তখন সকলের ক্ষেত্রে পোস্টেল ব্যালটের ফেসিলিটিটি দিয়া হয়েছিল ইয়ার ফলস্বরূপে কথা দেখা গেল যে প্রায় 450% 400% পোস্টেল ব্যালট এবার ইনক্রিজ হয়েছে 2016 তুলনায় এই পোস্টেল ব্যালটখিনি নিয়মটো হল যে যেতিয়া ভোট গণনা আরম্ভ হয় প্রথমতেই পোস্টেল ব্যালটটো গণনা করব লাগে গতি পোস্টেল ব্যালটর গণনার ক্ষেত্রে এবার বিশেষভাবে কিছু পদক্ষেপ লওয়া হয়েছে ঠিক তেনেক দ্বিতীয় কথা হল আপনি ইতিমধ্যে উনুকিয়াইছে যে ভিভিপেট যেটো স্লিপ কাউন্টিং সেটা নির্ভর করব প্রত্যেকটো সেটো এটাতক বেশিও হয়ে যাব পারে বিভিন্ন কথার উপর নির্ভর করে আর সেটু এটা প্রত্যেকটো এসেম্বলি কনস্টিটুয়েন্সির হল যিমানেই নাথাকক কিয় এটা কাউন্টিং হলের একটা বিশেষ ভিভিপেট কাউন্টিং বুথতহে সেটো ভিভিপেট স্লিপটো কাউন্ট করব পারি ভিভিএম কাউন্টিং খিনি হয়ে যাওয়ার পিছত গতিকে আর তিন নম্বর কথা হল মই ইতিমধ্যেই কৈছো যে ভোট কেন্দ্রর সংখ্যাটো 2016তকৈ এবার বৃদ্ধি পাইছে যথেষ্ট বৃদ্ধি পাইছে আর অক্সিলারি পোলিং স্টেশনে এবার 5000তকৈ বেশি হয়েছে তো এই তিনটা বিশেষ কারণের কারণে ভোট গণনার সময়টো এবার নিশ্চয় 2016ৰ তুলনাত বেশি হব কোনোবা ভোট কেন্দ্রর কোনোবা এলএসির ক্ষেত্রে এটা অল্প সোনকালে রিজাল্ট ওলাব আর কোনোবা এলএসির ক্ষেত্রে রিজাল্ট কিছু দেরি হব আমি একটা কথা কব পারো যে 2016ৰ তুলনাত নিশ্চয় সময়টো অল্প বেশিকে লাগিব এই তিনটা বিশেষ কারণত তথাপিও যদি আপনি একটা সাম্যক ধারণা আমার শ্রোতা দিব বিচারিব নেকি যে ধরক সন্ধিয়া বা নিশা কেই বজালৈকে আমি এখন চিত্র এখন সম্ভাব্য চিত্র বা স্পষ্ট চিত্র এখন আমার সম্মুখলৈ আহিব আমি এক্স্যাক্টলি সময়টো তেনেকে কৈ দিব নোৱাৰি কিন্তু আমি আশা করো আমি আশা করছো বা আমি তেনেকে ক্যালকুলেট করব কারণেও চেষ্টা করছো কিছু লোকেল ফ্যাক্টর থাকে লোকেল ফ্যাক্টরটো কেনেকুয়া যে ধরক আমি ধরে ললো যে কোনোবাটো এলএসির ক্ষেত্রে 24 ঘন্টা সময় লাগিলে এই 24 ঘন্টার ভিতর কথাটা এনেকা হয়েছে যে যখন কাউন্টিং পার্সনেলে রাতেপা 8টা বজাত কাউন্টিং আরম্ভ করব তখন যেটা শিফট হব যেটা দল হব কাউন্টিংর এই দলটো আমি সম্পূর্ণ বদলাই দিব নোৱাৰো তেওঁলোকৰ ভিতর যদি কোনো অসুস্থ হয়ে পড়ে বিশেষ কথা আহি পড়ে তেতিয়াহে সেই পার্সন তেখেতসকলৰ ভিতর কারোবাক আমি রিপ্লেস করব পাৰিম গতি একেখিনি মানুহে নহলে কাম করব লাগিব কারবার গতিটা বেশি হব কারবার মন কম হব প্রস্তাবিত সময় কম লাগবে বেশি লাগবে গতিহ ইয়ার নির্ভর করে সময়টো হব মই অধিককে আমি কই দিব নোৱাৰো যে ইমানখিনি সময় লাগবে তথাপি এইখিনি কথা যে অধিককে যদি কথাখিনি সকলো আগবাঢ়ে আমি সোনকালে পাব পাৰিম রেজাল্টবিলাক শ্রীযুত সৌরা ডাঙরিয়া আপনি আমার সময় দিলে আপনার ধন্যবাদ জ্ঞাপন করলো
আমি সম্ভৱ হলে কাইলৈ পুনৰ আপোনাৰ সৈতে এই বিষয়ে কথা পাতিম। ধন্যবাদ। এয়া আছিল যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া, তেখেতে আমাক কিছু তথ্য জনালে। হয় হয়, আৰু তেখেতে আমাক ক'লে যে এইবাৰ পোষ্টেল বেলটৰ গণনা যিহেতু কৰা হ'ব, আৰু এটা গুৰুত্বপূৰ্ণ কথা তেখেতে ক'লে যে ভোট কেন্দ্ৰৰ সংখ্যা এবাৰ বৃদ্ধি কৰা হৈছিল, কিন্তু অক্সিলিয়াৰী পলিং ষ্টেচন বা অতিৰিক্ত ভোটগ্ৰহণ কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে, আৰু 400% পোষ্টেল বেলটৰ সংখ্যা বৃদ্ধি পাইছে। গতিকে পোষ্টেল বেলটৰ নিশ্চয়কৈ সময় প্ৰয়োজন হ'ব কিছুমান ক্ষেত্ৰত, আৰু কাউণ্টিং ৰাউণ্ডতে ক'লে কিছুমান য'ত ভোটদাতাৰ সংখ্যা অধিক বা পলিং ভোটদান কেন্দ্ৰৰ সংখ্যা অধিক আছিলে সেইবোৰ স্থানত তাত অধিক সময়ৰ প্ৰয়োজন হ'ব ভোট গণনাৰ বাবে। আৰু কোভিডৰ বিধি মানি যিহেতু এইবাৰ মেজৰ সংখ্যা বৃদ্ধি কৰা হৈছে ভোট গণনা কক্ষত, গতিকে অলপ ধীৰে ধীৰে হ'ব কাইলৈ গণনা। আৰু আমাৰ জিলা বিভিন্ন জিলাৰ সংবাদদাতাসকলেও আমাক জনাইছে যে আমি এই ব্যৱস্থাৰ বিষয়ে আমি সংবাদদাতাসকলৰ কথা পাতিম। আমি এই যিহেতু জিলাৰ প্ৰসংগ অৰুণিমা আপুনি উল্লেখ কৰিলে, আমি কোকৰাঝাৰ জিলালৈ যাওঁ, তাত জিলা উপায়ুক্ত শ্ৰীযুত ভাস্কৰ ফুকন ডাঙৰীয়া আছে, আমি তেখেতৰ সৈতে কিছু কথা পাতোঁ। হেল্ল' কাৰ্যসূচী সেইটো কাইলৈ আমাৰ কোকৰাঝাৰৰ মোৰ যিটো সমষ্টি অৰ্থাৎ 30 কোকৰাঝাৰ ইষ্ট মোৰ এটা ইয়াত সমষ্টি আছে, যাৰ কাৰণে মই কাউণ্টিঙৰ ব্যৱস্থা কৰিছো, আৰু আমাৰ বাকী দুটা যি সমষ্টি আছে কোকৰাঝাৰ ৱেষ্ট আৰু গোসাঁইগাঁও, সেইটো গোসাঁইগাঁৱত হ'ব। আৰু মই মোৰ ইয়াত ৰিটাৰ্ণিং অফিচাৰ হিচাপে 30 কোকৰাঝাৰ ইষ্টটোৰে মোৰ দায়িত্ব আছে, আৰু সেইটো সেই দায়িত্ব অনুসৰি মই ধৰক ইয়াত যিখিনি ব্যৱস্থা কৰিবলৈ গোটেইখিনি কৰিছো, আৰু কাইলৈ আমি আমাৰ কোকৰাঝাৰৰ যিটো বেচিক ট্ৰেইনিং চেণ্টাৰ আছে তাতে আমাৰ ষ্ট্ৰং ৰুমটো আছে, আৰু ষ্ট্ৰং ৰুমটোৰ কাষতে আমাৰ আমাৰ কাউণ্টিং হলটো আছে, তাতে আমাৰ কাউণ্টিং হ'ব। আৰু কাউণ্টিংটো আপোনাৰ ধৰক কৈ দিওঁ মই আপোনাক যে কাউণ্টিংটো আমাৰ তাৰে আমাৰ যিটো বেচিক ট্ৰেইনিং চেণ্টাৰ আছে তাতে দুটা হল আছে, আৰু দুইটা হলতে আমাৰ কাউণ্টিংটো হ'ব। এটা হলত 7খনকৈ টেবুল, দুইটা হলতে একচুৱেলি 7খন টেবুল, 14খন টেবুল। সেইমতে আমি আমাৰ সম্পূৰ্ণ বৰ্তমান পৰিপ্ৰেক্ষিতত যিটো কোভিড প্ৰট'কলৰ যিটো কথা আহিছে, সেয়েহে আমি সম্পূৰ্ণ কোভিড প্ৰট'কল মানি লৈ আমি কাউণ্টিংটো সম্পাদন কৰিম। আৰু আপুনি যিটো কৈছে আগৰ 2019 বা তাৰ আগৰ ইলেকশ্যনৰ লগত যিটো পাৰ্থক্য, এইটোৱে হ'ব যে আগতে ধৰক আমি এতিয়া যি ধৰণে আমি ধৰক কোভিড প্ৰট'কলৰ কাৰণে বা কোভিড হোৱাৰ কাৰণে কোভিড-19 হোৱাৰ কাৰণে যিখিনি ধৰক আমি ব্যৱস্থা লৈছো, আগতে সেইটোতো পৰিস্থিতি নাছিল, সেইকাৰণে আমি প্ৰতিটো দিশতে আমি আমাৰ ধৰক কোভিড প্ৰট'কলটো প্ৰট'কল মানিয়ে আমি আগবাঢ়ি গৈছো। সেয়েহে ইলেকশ্যনটো এইবাৰ ধৰক তাৎপৰ্য এইটোৱেই যে এইটো ইট উইল বি এ ইলেকশ্যন মানে য'ত নেকি আমি সম্পূৰ্ণ আমাৰ ধৰক ছেফটিটো আমি এটা আমাৰ এটা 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 বিষয়বস্তু হৈ গ'ল, ধৰক ট্ৰেন্সপেৰেঞ্চি বা হওক বা বাকী যি ধৰক আমাৰ ইলেকশ্যনৰ ধৰক আমাৰ বৈশিষ্ট্য থাকে এটা ইলেকশ্যন এটা ধৰক উৎপাদন কৰাৰ ক্ষেত্ৰত, কিন্তু এইবাৰ আমাৰ ছেফটিটো সকলোৰে স্বাস্থ্য যিটো তাৰমানে আমাৰ কোভিড-19ৰ পৰিপ্ৰেক্ষিতত ধৰক আমি সকলোৰে স্বাস্থ্য যি আমি ধৰক আমি যিবিলাক আমাৰ ব্যৱস্থা ল'ব লাগে স্বাস্থ্যটো ভালে ৰাখিবলৈ কোভিডৰ যাতে আমাৰ সংক্ৰমণৰ পৰা আমি বাচি থাকিব পাৰোঁ, তে সেই গোটেইখিনি আমাৰ যিখিনি আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া বা হেল্থ ডিপাৰ্টমেণ্টৰ যিখিনি নিয়মাৱলী সেইখিনি আমি আশে আশে পালন কৰি আমি কাউণ্টিংটো আমি আগুৱাই লৈ যাম। এইটোৱে তাৰমানে আমাৰ বাকী বেলেগ ইলেকশ্যনৰ লগত এইটো বৃহৎ এটা তাৎপৰ্য। ফুকন ডাঙৰীয়া, এটা কথা জানিব বিচাৰিছো আপোনাৰ পৰা, যিহেতু নিৰ্বাচন আয়োগে ইতিমধ্যে বিজয়ী প্ৰাৰ্থীৰ যি বিজয় সমাৱেশ ভোটগণনাৰ ফলাফল ওলোৱাৰ পাছত সেয়া নিষিদ্ধ কৰিছে, গতিকে জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যদি কোনো প্ৰাৰ্থীয়ে তেনেধৰণৰ সমাৱেশ উলিয়াব বিচাৰে বা পৰিস্থিতি? আমাৰ ধৰক আপুনি নিশ্চয় গম পাইছে যে ইতিমধ্যে আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা যিটো আমাৰ নিৰ্দেশনা আহিছে, আৰু আমাৰ তেতিয়াও আমাক আমাৰ CEO-ৰ পৰা নিৰ্দেশনা আহিছে যে আমি কোনো ধৰণৰ আমাৰ ভিক্ট্ৰি প্ৰচেছত আমি উলিয়াব মানে আমি দিয়া নহ'ব, অৰ্থাৎ কোনো ধৰণৰ তেনেকুৱা ধৰণৰ সমাৱেশ বা মানে ধৰক গেডাৰিঙে আমি এলাউ নকৰোঁ। সেয়েহে আমাৰ ধৰক যদিও ইলেকশ্যনৰ ৰিজাল্টৰ ক্ষেত্ৰত এজনটো বিজয়ী হ'বই, সেই বিজয়ী প্ৰাৰ্থীয়ে কোনো ধৰণৰ আমাৰ ভিক্ট্ৰি প্ৰচেছত উলিয়াব নোৱাৰে, আৰু এইটো কাৰণে আমি যথেষ্টখিনি আমি মানে সতৰ্কতা আমি ইতিমধ্যে আমি অৱলম্বন কৰিছোঁ, সকলো পলিটিকেল পাৰ্টিসমূহক আমি ইতিমধ্যে আমি জাননী দি দিছোঁ, আৰু তেখেতসকলক আমি মিটিঙো কৰিছোঁ যে এইটো আমাৰ এটা যিটো নিৰ্দেশনা তাৰ মতে আমি কোনো ধৰণৰ আমি ভিক্ট্ৰি প্ৰচেছত বা বিজয় যাত্ৰা আমি উলিয়াব
দিয়া নহব। আমি সেইমতে আমি আমাৰ আমি আমাৰ আমাৰ আৰক্ষী বিভাগেও কঠোৰভাৱে এইটো যিটো আমাৰ নিৰ্দেশনা সেইটো ৰূপায়ণ কৰিবলৈ প্ৰস্তুত হৈ আছে। শ্ৰীজিত ফুকনে মানে আপোনালোক আজিৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। কাইলৈ আমাৰ অনুষ্ঠানৰ মাজত পুনৰ আপোনাৰ সৈতে কথা পাতিম। ধন্যবাদ। হয়, গতিকে আমাক কোকৰাজৰ পৰা এই তথ্য আগবঢ়ালে। হয়, মই কোভিডৰ তথ্য আগবঢ়াব বিচাৰিছোঁ যে আমাৰ দিল্লীৰ সংবাদদাতাই জনাইছে যে কেন্দ্ৰীয় চৰকাৰে ৰেমডিচিভিৰ যি আমি দীৰ্ঘদিন ধৰি এই কোভিডৰ সময়ত চৰ্চিত হৈ আছে সেয়া ৰাজ্যসমূহলৈ যি যোগান ধৰাৰ পৰিকল্পনা আছিলে সেই যোগানৰ পৰিমাণ মানে সংখ্যা ঔষধৰ সংখ্যা বৃদ্ধি কৰিছে। গতিকে এই তথ্য আমি শ্ৰোতাসকলক জনালোঁ। তাৰোপৰি কোভিডৰ সৈতে সম্পৰ্ক থকা আন এক তথ্য আমি দিবলৈ বিচাৰিছোঁ যে আজি এই তথ্য জাৰি কৰা হৈছিলে যে ষ্টেট বেংক অফ ইণ্ডিয়াই কৈছে যে এই কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যোনটো আমি KYC আপডেট কৰা বুলি কওঁ সেই KYC আপডেট কৰাৰ ক্ষেত্ৰত ষ্টেট বেংকে গ্ৰাহকসকলক কৈছে যে গ্ৰাহকসকলে ব্যক্তিগতভাৱে বেংকৰ শাখালৈ অহাৰ প্ৰয়োজন নাই, তেওঁলোকে ইমেইল বা ডাক ব্যৱস্থাৰে KYC আপডেট কৰিব পাৰিব। গতিকে আৰু এই ক্ষেত্ৰত চলিত মাহৰ 31 তাৰিখলৈ সময়সীমা বৃদ্ধি কৰা হৈছে। গতিকে এই তথ্য আমাক আমাৰ সংবাদদাতাৰ জৰিয়তে শ্ৰোতাসকলক আগবঢ়ালোঁ। হয় হয়, আৰু মই জিলাৰ তথ্য দিব বিচাৰিছিলোঁ কিছু সময় পূৰ্বে। আমি গোলাঘাট জিলাৰ আমাৰ জনসংযোগ বিভাগে আমাক জনাইছে যে জিলাখনত কাইলৈ 6টা ভোটগণনা কেন্দ্ৰত 33খনকৈ মেজত গণনা কৰা হ'ব আৰু প্ৰতিটো কক্ষতে কোভিড বিধি মানি চলাটো নিশ্চিত কৰা হ'ব। কোভিডৰ সকলো নীতি নিয়ম মানি কাইলৈ ভোটগণনা কৰা হ'ব আৰু যিসকল বিষয় কৰ্মচাৰী ভোটগণনাত নিয়োজিত হ'ব তেওঁলোক আটাইৰে কোভিড পৰীক্ষা সম্পন্ন কৰা হৈছে আৰু যিসকলে প্ৰতিষেধক ল'ব পাৰে তেওঁলোকক প্ৰতিষেধকো তেওঁলোকে গ্ৰহণ কৰিছে আৰু এই কথা আমি গোলাঘাট জিলাৰ পৰা জানিব পাৰিছোঁ। আৰু একেদৰে ধেমাজি জিলাত কাইলৈ 3টা প্ৰেক্ষাগৃহত 63খন মেজত 17টা পৰ্যায়ত ভোটগণনা কৰা হ'ব। জিলা উপায়ুক্তই এই বিষয়ে প্ৰকাশ কৰিছে। আমি বিভিন্ন জিলাৰ সংবাদদাতাৰ পৰা এই তথ্যসমূহ লাভ কৰিছোঁ। একেদৰে বজালি জিলাৰ 2টা বিধানসভা সমষ্টিৰ প্ৰতিটোৰ বাবে 2টাকৈ গণনা কেন্দ্ৰ থাকিব বুলি আমি জানিব পাৰিছোঁ। প্ৰতিটো কেন্দ্ৰত 7খনকৈ মেজ ৰখা হ'ব। গতিকে মেজৰ সংখ্যা বৃদ্ধি কৰা হৈছে এইবাৰ আৰু যিহেতু কোভিড বিধি মানি শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখি আৰু সকলো ধৰণৰ বিধি মানি মাস্ক পৰিধান কৰি সকলো ধৰণৰ বিধি মানি কাইলৈ ভোটগণনা কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। গতিকে কিছু বিলম্ব হ'ব পাৰে কিন্তু আমি সঠিক হয়তো ফলাফল যিহেতু আমাক জনালে ইতিমধ্যে আমাৰ নিৰ্বাচন যুটীয়া নিৰ্বাচনী বিষয়াই আমাক জনাইছে যে আমি 5 বজাৰ ভিতৰত হয়তো ছবি এখন দেখিবলৈ পাম ফলাফল। আৰু এই প্ৰসংগতে আমি শ্ৰোতাসকলক জনাব বিচাৰিছোঁ যে আমাৰ আকাশবাণীৰ আঞ্চলিক বাতৰি বিভাগে কাইলৈ পুৱা 9:15 পৰা আমি পোনপটীয়া অনুষ্ঠান এই নিৰ্বাচনী সম্পৰ্কত আমি প্ৰচাৰ কৰিম। অৱশ্যে শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কাইলৈ কোনো এগৰাকী সমল ব্যক্তি বা ৰাজনৈতিক বিশ্লেষক ৰাজনৈতিক নেতা হওক আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ নকৰোঁ। আমি তেখেতসকলৰ সৈতে ভাৰ্চুৱেল ব্যৱস্থাৰে আমি ফোনযোগে তেখেতসকলৰ সৈতে কথা পাতিম, যোগাযোগ কৰিম। কিন্তু পুৱা 9:15 পৰা আমাৰ শ্ৰোতাসকলে এই অনুষ্ঠান আমাৰ শুনিব পাৰিব। যিহেতু আমি নিৰ্বাচনৰ প্ৰসংগ উল্লেখ কৰিলোঁ, আমি এক তথ্য দিবলৈ বিচাৰিছোঁ যে এইবাৰ যোৱা বছৰত মানে যোৱা বিধানসভা নিৰ্বাচনৰ তুলনাত এইবাৰ বিধানসভা নিৰ্বাচনত অসমৰ প্ৰাৰ্থীৰ সংখ্যা কিছু কম হৈছে আৰু লক্ষণীয়ভাৱে 2016 চনত মহিলা প্ৰাৰ্থীৰ সংখ্যা আছিল 91গৰাকী, এইবাৰ তাতকৈ 74গৰাকী এইবাৰ প্ৰাৰ্থী। গতিকে মহিলা প্ৰাৰ্থীৰ সংখ্যা এইবাৰ নিৰ্বাচনত আমি কম দেখা পাইছোঁ। কিন্তু অৰুণিমা, এক গুৰুত্বপূৰ্ণ বিষয় এইবাৰ নিৰ্বাচনত যে নিৰ্বাচনৰ আৰু এই বিষয়টোও যথেষ্ট চৰ্চিত হৈছে বা আলোচনা যথেষ্ট স্থল আছে, বিভিন্ন ক্ষেত্ৰত এই বিষয়টো যথেষ্ট সমালোচিত হৈছে, ন্যায়ালয়ৰ মজিয়াতে উত্থাপিত হৈছে যে নিৰ্বাচনী প্ৰচাৰৰ সময়ত কোভিড বিধি উলংঘা কৰাৰ বিষয়টো। কিন্তু ভোটদানৰ দিনাখন আমি অসমতে হওক বা পশ্চিমবংগতে হওক আমি দেখিছোঁ বা অইন ৰাজ্যতে হওক যে ভোটগ্ৰহণৰ দিনাখন কিন্তু যথোচিত
প্ৰায় যথোচিত কোভিড বিধি আমি সকলোৱে মানি চলা আমি পৰিলক্ষিত হৈছে আৰু আমি সকলোৱে কোভিড বিধি মানি চলা আমি দেখিছোঁ আৰু এই কোভিড পৰিস্থিতিৰ মাজতো অসমত তিনিওটা পৰ্যায়তে আমি দেখিছোঁ ইয়াত 80% ওপৰত আমাৰ অসমত ভোটদান হৈছে গতিকে এই ক্ষেত্ৰত নিৰ্বাচন আয়োগৰ লগতে জিলা প্ৰশাসন আৰু আমাৰ ভোটদাতা সজাগ ৰাইজসকল নিশ্চয় আমাৰ ধন্যবাদৰ পাত্ৰ আমি ক'ব লাগিব আমি যিহেতু আমি কোভিডৰ প্ৰসংগ উল্লেখ কৰিলোঁ আৰু কোভিডৰ শেহতীয়া তথ্য আমি কি জনাব পাৰোঁ শ্ৰোতাসকলক হয় অসমত আমি প্ৰতিষেধকৰ কথালৈ আহিছোঁ যিহেতু প্ৰতিষেধক ইতিমধ্যে কৈছোঁ যে প্ৰতিষেধক গ্ৰহণ কৰি কাইলৈ নিৰ্বাচনত ভোটগণনাত নিয়োজিত হ'বলগীয়া বিষয়া কৰ্মচাৰীসকলে কাইলৈ কৰ্মত তেওঁলোকে কৰ্ম সম্পাদন কৰিব গতিকে অসমৰ কোভিডৰ প্ৰতিষেধকৰ তথ্য আমি দিব বিচাৰিছোঁ কালিৰ দিনটোত 1,27,555 লোকক কোভিড-19 প্ৰতিষেধক প্ৰদান কৰা হয় আৰু ইয়াৰ ভিতৰত 19,35,166 প্ৰথম পালি আৰু 5,31,155 কালি দ্বিতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰে আৰু স্বাস্থ্য বিভাগে জনোৱা মতে ৰাজ্যত বৰ্তমান মুঠ 5,00,000ৰো অধিক কোভিড-19 প্ৰতিষেধক মজুত আছে এয়া স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে কালি প্ৰকাশ কৰিছে হয় আৰু হিমন্ত বিশ্ব শৰ্মাৰ টুইটযোগে টুইটৰ ওপৰত ভিত্তি কৰি আমি এক তথ্য জনাবলৈ বিচাৰিছোঁ তেখেতে যি টুইট কৰিছে যে ৰেপিড এণ্টিজেন টেষ্ট যিটো বিনামূলীয়া ৰেপিড এণ্টিজেন টেষ্টৰ ব্যৱস্থা কৰা হৈছে আৰু যাক আমি RT-PCR টেষ্ট বুলি কওঁ সেই 500 টকাৰ দিলে 24 ঘণ্টাৰ ভিতৰত ইয়াৰ পৰা ব্যৱস্থা কৰা হৈছে RT-PCR টেষ্টৰ 500 টকা তাৰ বাবে বহন কৰিব লাগিব প্ৰয়োজন হ'লে আৰু বিনামূলীয়া ICU আৰু চৰকাৰী বিচনা মানে হস্পিটেলৰ বিচনাৰ কথা কৈছে ব্যৱস্থা কৰা হৈছে সকলো চৰকাৰী চিকিৎসালয়ত আমি ৰেমডেচিভিৰ ঔষধৰ কথা ক'লোঁ এয়া অৱশ্যে বিনামূলীয়া নহয় ইয়াৰ বাদে বাকীবোৰ ঔষধ বিনামূলীয়া কথা কৰাৰ কথা কৈছে আৰু এই ঔষধৰ বাবে কৈছে যে যদি সেই BPLৰ যিসকল ব্যক্তি BPLৰ মানে দৰিদ্ৰ সীমাৰেখাৰ তলত আছে বিল' পভাৰ্টি লাইন তেখেতসকলৰ কাৰণে এই ঔষধৰ বিনামূলীয়া কৰা হৈছে আৰু বাকীবোৰৰ বাকী যাৰ যিসকল ৰোগীৰ বাবে এই ঔষধৰ প্ৰয়োজন হয় তাৰ বাবে 1,568 টকা দিব লাগিব এই ব্যৱস্থা কৰা হৈছে তাৰোপৰি অসমত যদি আমি এতিয়া দিল্লীত এই বিষয়টো খুব চৰ্চিত হৈ আছে মেডিকেল অক্সিজেন কৈছে অসমত প্ৰয়োজনীয় পৰিমাণৰ মেডিকেল অক্সিজেন মজুত আছে গতিকে ইয়াৰ বাবে চিন্তাৰ কথা নাই আৰু ইতিমধ্যে স্বাস্থ্য বিভাগৰ পৰা জনোৱা হৈছে যে 18 বছৰৰ পৰা 45 বছৰৰ ভিতৰত এই বয়সৰ সীমাৰ ব্যক্তিসকলৰ বাবে ভেকচিনেশ্যনৰ ইতিমধ্যে চৰকাৰে কৈছে অসম চৰকাৰে বিনামূলীয়া ভেকচিনেশ্যনৰ মানে টীকাকৰণৰ ব্যৱস্থা কৰিব আৰু ইয়াৰ বাবে প্ৰস্তুতি অব্যাহত ৰাখিছে অসম চৰকাৰৰ তৰফৰ পৰা গতিকে এই তথ্য স্বাস্থ্যমন্ত্ৰীৰ টুইটৰ পৰা আমি লাভ কৰিলোঁ তাৰোপৰি আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই বিষয়ে ডিব্ৰুগড়ত তেখেতে চিকিৎসকসকলৰ সৈতে আলোচনাত মিলিত হয় আৰু এই ক্ষেত্ৰত তেখেতে বিভিন্ন দিশ তাত পৰ্যালোচনা কৰে তো ICMR RMRC ডিব্ৰুগড়ত তাত জ্যেষ্ঠ চিকিৎসকসকলৰ সৈতে তেখেতে বৈঠকত মিলিত হয় আৰু এই মানে খুব আগশাৰীৰ গৱেষণা স্বাস্থ্য প্ৰতিষ্ঠানখনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা তেখেতসকলৰ পৰা কি ধৰণৰ সহায় সহযোগিতা লাভ কৰিব পাৰে এই বিষয়ে আলোচনাত মিলিত হয় আৰু বিভিন্ন দিহা পৰামৰ্শ আগবঢ়ায় গতিকে এই তথ্য আমি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তৰফৰ পৰা আমি লাভ কৰিছোঁ আৰু আজিৰ পৰা যিহেতু তৃতীয় পৰ্যায়ৰ অভিযান আৰম্ভ হৈছে কোভিড-19 প্ৰতিষেধকৰ তৃতীয় পৰ্যায়ৰ অভিযান যদিও আমাৰ বিভিন্ন ৰাজ্যত আৰম্ভ হৈছে আজিৰে পৰা 18 বছৰৰ ঊৰ্ধৰ সকলো লোকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰিব পাৰিব চৰকাৰে যেতিয়াৰ পৰা দিবলৈ আৰম্ভ কৰে আৰু ইয়াৰ বাবে পঞ্জীয়ন ইতিমধ্যে আৰম্ভ হৈছে 28 তাৰিখৰ পৰা এয়া শ্ৰোতাসকলে নিশ্চয় জানে আৰোগ্য সেতু এপ আৰু উমংগ এপত পঞ্জীয়ন চলি আছে আৰু এই এপত পঞ্জীয়ন কৰাৰ পিছত যি বাৰ্তা লাভ কৰিব মোবাইল ফোনত যি বাৰ্তা লাভ কৰিব সেই বাৰ্তাটো নিৰ্দিষ্ট সংশ্লিষ্ট কেন্দ্ৰত দেখুৱাই তেওঁলোকে প্ৰতিষেধক গ্ৰহণ কৰিব পাৰিব আৰু কিন্তু চৰকাৰে এটা কথা স্পষ্ট কৰি দিছে যে তৃতীয় পৰ্যায়ত কিন্তু আগতীয়া পঞ্জীয়ন অবিহনে কোনো লোকে প্ৰতিষেধক গ্ৰহণ কৰিব নোৱাৰিব যিটো আগৰ পৰ্যায় দুটাত কৰা হৈছিল আৰোগ্য সেতু বা কোৱিন এপত ইয়াত সকলোৱে পঞ্জীয়ন কৰাটো বাধ্যতামূলক
এক্ষেত্রে হব। হয়, গতিকে আজি আমার সময় শেষ হল। অনুষ্ঠানত আমার সহযোগিতা আগবঢ়াবলৈ অপূর্ব মণিলৈ ধন্যবাদ জ্ঞাপন করল। আর আমি বিদায় লওয়ার পূর্বে কো কাইলৈ পুৱা 9:15 আমি জনমত 2021 শিক্ষক অনুষ্ঠানলৈ উপস্থিত হম। তেতিয়ালৈকে ধন্যবাদ। দৃষ্টিপাত অনুষ্ঠানটি শুনিলে আঁত ধরিলে মানস প্রতিম শর্মা আর অরুণিমা গোস্বামী। এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু আর প্ৰাগজ্যোতিষপুৰ।